জগত ব্রহ্মা প্রজাপতি আৰু সৃষ্টিৰ কাৰ্য হল অগ্ৰসৰ অগাধ জলধি কৰিলে শোষণ কিন্তু অকস্মাতে তল গল সবাৰে আশ্ৰয়স্থল দেৱী বসুন্ধৰা নাজানিলে সৃষ্টি কৰে সৃষ্টিৰ আদিমূল সেহেতুকে চিন্তি আছে আমাৰ এই চৰণ সহস্ৰ বছৰ প্ৰভু নহয় জানো সংসাৰ লীলা শুভ আৰম্ভণ নিশ্চয় দেৱী শীঘ্ৰেই কৰিব লাগিব সংসাৰ লীলাৰ শুভ আৰম্ভণ বলা দেৱী সৃষ্টিৰ কল্যাণৰ হেতু আপোন কাৰ্যত হও অগ্ৰসৰ বলক প্ৰভু হে প্রবে
মানে সৃষ্টিৰ খুবই অন্তত হল ধাৱমান জগতৰ কাৰণ নাৰায়ণ কি যে অপাৰ মহিমা তেওঁ মায়াত আবদ্ধ আমি চতু ভিত্তি দেখা পাওঁ তম ঘন আৱৰণ এবে বিচিত্ৰ সৃষ্টিৰ জালেৰে জগতক কৰি জাতিষ্কাৰ মগ্ন অমিতৰ সুদা সুদ্ৰত বৈকুণ্ঠৰ পাৰিষদ আমি দুয়ো ভাই তুমি জয় আৰু মই বিজয় বিজনাৰ চৰণ দৰ্শন লভিবৰ বাবে নাগ নৰক
যক্ষ ৰক্ষ মানৱ দানৱ আদি সকলোৱে কৰিব লাগে কঠোৰ সাধনা তেনেহেন দেৱতাৰ শৰণ বন্দনা নিতে নিতে আমি দুয়ো কৰিব পাৰিছো কোৱা দাদা আমাৰ সমান ভাগ্যৱান আছে জানো কোনোৱেই বিশ্ব ব্ৰহ্মাণ্ডত কথা ভাই বিজয় আমাৰ সমান ভাগ্যৱান নাই বিশ্বৰ ব্ৰহ্মাণ্ডত কোৱা দাদা কোন নহয় ৰবা কিয় কিবা হেতু দেখুৱা দি তোমাৰ माने का सुन ले कभी ভাই বিজয় পৰাই বুজি পাবি কিয় বিমন ভাইতে সংসন ভাই কই কেন কো দূৰৰ পৰা কে তোমানি হিলানৰ ঘৰ দিব আমি যাই শ্রী হরি কীর্তন করি পুরামি বিশ্বৰ ব্ৰহ্মাণ্ড দেখিয়া পাৰিছো শ্ৰীব গদাধাৰী দুজন দাৰ ৰখি বৈকুণ্ঠপুৰী সেইবাবে এতিয়া কওঁ যাওঁ আমি বিষ্ণুলৈ অনুমতি নাপালাৰ প্ৰভুৰ নোৱাৰিব পথ ইমান সহজে তাৰ উপৰি এনেহেন উলংগ ভাষেৰে কদাপিতো যাব নোৱাৰা প্ৰভুৰ পাশে ইমান স্পৰ্ধা কোনেও দাম্ভিক কৰি বৈষ্ণৱ অপমান কৰি আপোনাৰ নাচ কিয় চিন্তিছ আপুনি বৈষ্ণৱ দাদা বৈষ্ণৱ আমি অপরাধে লগালো বিস্তর ক্ষমা করা কীর্তগণ ক্ষমা করা
আমাৰ এই অপেক্ষা বলো প্ৰভু দুয়ো আমি ভক্তিৰে জনাও কৰা সিদ্ধগণ তুষ্ট আমি তোমা খবৰ ভক্তি কীৰ্তন তোমা খবক অপমান কৰি পাৰিষদ জয় আৰু বিজয় অপৰাধ লগালে বিস্তৰ দুয়ো ভিতৰ দুখৰ বাবে আমিও আজি জগৰীয়া হৈ ক্ষমা ভিক্ষা বিচাৰি আহিছোঁ বিহিলা উচিত দণ্ড দুয়ো দৌৰি তাৰ বাবে অলপ নকৰো আক্ষেপ ভক্ত দুহি হৈ যদি কোনোজন সেইজনৰ ক্ষমা নাই জানিবা নিশ্চয় প্ৰভু উঠাডালে জগ্ন হৈ হেৰুৱাই হিতাহিত জ্ঞান আপোনাৰ সেৱাত দুই জয় আৰু বিজয় অভিশাপ দিলো ভয়ংকৰ তাৰ বাবে কোনো নকৰিবা সিদ্ধগণ নকৰিবা অলপো আক্ষেপ সিদ্ধগণ অভিমানী সেৱকৰ দৰ্বশূন্য হেতু অভিশাপ দিয়ালো মই কৰ্মফল ভোগ কৰি নিজ কৰ্মগুণে আহিব পুনৰ দুয়ো বৈকুণ্ঠপুৰীলৈ যত আছে দেৱদিত্য নৰ নাৰী এই বিশ্বৰ ব্ৰহ্মাণ্ডত সকলোৱে অধিকাৰী তুমি তোমাৰ অপাৰ মায়া বুজিবলৈ শক্তি নাই প্ৰভু দিয়া প্ৰভু এই আশীৰ্বাদ তোমাৰ পাদ যেন থাকে সদা ভকতি আমাৰ যোৱা ভক্ত হওক মনোবাঞ্ছা পূৰণ হওক তোমালোকৰ প্ৰভু ত্রিভুবন করিবা শাসন বৈরী ভাবে চিন্তা করি মুক্তি লাভ করিবা প্রভু বৈরী ভাবে চিন্তা করি লোভী মুকুতি আমি তোর প্রমাদত বুঝা নাই মহিমা তোমার প্রভু ভাঙি পাতি কুয়া দয়া করি কি মনে করি মাগি অপর মায়া
পাপিটো ন এইটো কৈ দিয়া